Hello friends, মোৰ চেনেললৈ স্বাগতম জনাইছো। মই আজি 32 চেষ্টৰ বাবে ব্লাউজৰ কাটিং একেবাৰে সহজভাৱে ডাইৰেক্ট কাপোৰৰ ওপৰত কৰি দেখাম। ভিডিওটো শেষলৈকে চাই থাকিব, একদম সহজতে বুজি পাই যাব। আপুনি নিজেও কাটিং কৰিব পৰা হৈ যাব এই ভিডিওটো চোৱাৰ পিছত। যদি আপুনি মোৰ চেনেলটো নতুন হয় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ নতুন ভিডিও পাবলৈ আৰু বেল আইকনত ক্লিক কৰিব নাপাহৰিব। এইটো স্লিভছৰ পাৰ্ট হয় আৰু এইটো স্লিভছৰ পাৰ্ট, দুইটা স্লিভছৰ বাবে। আৰু এইটো হয় বেক পাৰ্ট। বেক পাৰ্টৰ এনেকুৱা এমব্ৰইডাৰী আছে। এতিয়া কাটিং কৰিম। প্ৰথমতে এইটো বেক পাৰ্টটো সমানে দুভাজ কৰি ললো আৰু এমব্ৰইডাৰী পাৰ্টখিনি এফালে যিমান আছে আনফালেও সিমানেই আছে, একদম সমানে ভাজ কৰি ললো। এনেকৈ প্ৰথমতে এডাল চিন টানি সমান কৰি ললো। এতিয়া ব্লাউজটোৰ লেন্থ লাগে 14 ইঞ্চ, মই 15 ইঞ্চত মাৰ্কিং কৰিম। যিমান লেন্থ লাগে 1 ইঞ্চ প্লাস কৰি ল'ব। এইটো প্ৰিন্সেছ কাটত বনাম। এতিয়া শোল্ডাৰ লম ডিপ নেকৰ একৰ্ডিঙত 5 ইঞ্চ, আৰ্ম হোল লম 5.5 ইঞ্চ। এতিয়া 32 চেষ্টৰ 4 ভাগ এভাগ লম 8 ইঞ্চ আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে। আপোনাৰ যিমান চেষ্ট হয় তাৰ 4 ভাগ এভাগ ল'ব। তাৰপিছত মাৰ্জিনখিনি এড কৰি দিব। ৱেষ্ট হয় 28, তাৰ 4 ভাগ এভাগ 7 ইঞ্চ, 1 ইঞ্চ বেক ডাৰ্টৰ বাবে আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে ল'লোঁ। ইফালে হাফ ইঞ্চ বেকা কৰি আৰ্ম হোলৰ শ্বেপ দিবৰ বাবে এনেকৈ আস্তানি দিম। এইটো এনেকৈ আৰ্ম হোলৰ শ্বেপ দি দিলোঁ। নেক উইথ ৰাখিছোঁ 2 ইঞ্চ, বেক নেক লেন্থ ৰাখিম 9 ইঞ্চ। আপুনি কম বেছি কৰিব পাৰে। তলৰ ফালে ৰাখিম 2.5 ইঞ্চ। এনেকৈ বক্স বনাই দিলোঁ। আপুনি ইয়াত যিকোনো শ্বেপ দিব পাৰে, মই ইয়াত ৰাউণ্ড শ্বেপ দিছোঁ। এফালে অলপমান ডাউন কৰিম 0.2 মান। এতিয়া বেক পাৰ্টটোৰ কাটিং কৰি ল'ম। বেক পাৰ্টটোৰ কাটিং কৰি ল'লোঁ। এফালে যিটো মাৰ্জিন ফিটিং লাইনৰ ওপৰত মই সৰুকৈ কাট লগাইছোঁ। এতিয়া ফ্ৰণ্ট পাৰ্টটোৰ বাবে কাটিং কৰিম। এইখিনি কাপোৰত প্ৰথমতে এডাল চিন টানি সমান কৰি ল'ম। ফ্ৰণ্ট পাৰ্টটো যিহেতু ফ্ৰণ্ট অপেন হ'ব, সেইকাৰণে অপেন চাইডতে বনাম। প্ৰথমতে এডাল চিন টানি সমান কৰি ল'লোঁ। এতিয়া হাফ ইঞ্চ ল'ম হুক আৰু কাজপট্টিৰ বাবে। ইফালেও হাফ ইঞ্চ ল'ম। এইটো প্ৰিন্সেছ কাটত হাফ ইঞ্চ এক্সট্ৰা লাগে ফ্ৰণ্ট পাৰ্টত। প্ৰথমতে এনেকৈ লৈ ল'লে পিছত একো দিগদাৰ নহয়, একদম পাৰফেক্ট হয় কাটিং ইয়াৰ। তাৰপিছত বেক পাৰ্টটো এই দুডাল চিনৰ ওপৰত বহাই দিলোঁ। এতিয়া বাকী বাহিৰৰ ছাইডটো ছেম টু ছেম ড্ৰ কৰি ল'ম। এতিয়া বেক পাৰ্টটো উঠাই দিম। আৰ্ম হোলৰ চিনকেইডাল টানি ল'ম। এতিয়া নেক লেন্থ ৰাখিছোঁ, ফ্ৰণ্ট নেক লেন্থ 6 ইঞ্চ। আপুনি কম বেছি কৰিব পাৰে। এইফালৰ পৰা 2.5 ইঞ্চ ৰাখিছোঁ বহলটো। এইটো মই ৰাউণ্ড শ্বেপ দিম। আপুনি যিকোনো শ্বেপ দিব পাৰে, চুইট হাৰ্ট শ্বেপো দিব পাৰে। এতিয়া ওপৰৰ পৰা বাছ পইণ্ট 32 চেষ্টৰ বাবে 10 ইঞ্চ। ইফালে হাফ ইঞ্চ বাদ দি 3 ইঞ্চ লৈছোঁ আৰু ইয়াৰ পৰা হাফ ইঞ্চ বাদ দি 3.25 ইঞ্চ লৈছোঁ। এইখিনি চিধা কৰি ল'ম এনেকৈ। তাৰপিছত ওপৰলৈকে এনেকৈ প্ৰিন্সেছ লাইনটো ড্ৰ কৰি দিম। ইফালে হাফ ইঞ্চ ফ্ৰণ্ট আৰ্ম হোলৰ শ্বেপ দিম, কিন্তু এইটো কাটিং এতিয়া নহয়, যেতিয়া ষ্টিচিং কৰিম তেতিয়াহে হ'ব। ইফালে 1.5 ইঞ্চ তলৰ ফালে, ওপৰৰ ফালে 1 ইঞ্চ এক্সট্ৰা লৈছোঁ। আৰু এইটো হাফ ইঞ্চ যে এইটো উলিয়াই দিব লাগিব, নহ'লে এইটো বাঢ়ি থাকিব। এইখিনি মই অলপ কাটি দেখাম, এইখিনি যিখিনি এক্সট্ৰা আছে। এইখিনি মই কাটি দেখাইছোঁ, তেতিয়া বুজাত সুবিধা হ'ব। এতিয়া ইয়াৰ পৰা 1.5 ইঞ্চ ল'ম। লেন্থ ৰাখিছোঁ 2 ইঞ্চ তলৰ পৰা। এনেকৈ শ্বেপটো মিলাই দিম। ফ্ৰণ্ট পাৰ্টটোৰ কাটিং কৰি ল'ম।
কাটিং কৰি ল'লোঁ আৰু ফ্ৰণ্ট আৰ্ম হোলৰ শ্বেপটো এতিয়া কাটিং কৰা নাই, যেতিয়া ষ্টিচিং কৰিম তেতিয়া কাটিং কৰিম। এতিয়া স্লিভছৰ কাটিং কৰিম। এই দুটা পাৰ্ট স্লিভছৰ হয়। প্ৰথমতে সমানে এনেকৈ ডাবল ফল্ড কৰি ল'ম। এনেকৈ ফুলখিনি যাতে দুইটা চাইডে সমান হয় তেনেকৈ মই দুইটা স্লিভছৰ বাবে 4 ফল্ড কৰি ল'লোঁ। ওপৰফালে ফল্ডেড চাইড। ইফালে প্ৰথমতে এটা চিন টানি সমান কৰি ল'ম। ইফালে কাপোৰৰ কাষটো আছে, কাষটো সদায় উলিয়াই ল'ব লাগে কাপোৰ চিলাওঁতে। এতিয়া লেন্থ যিমান লাগে তাত মই 1.5 ইঞ্চ বা 2 ইঞ্চ এক্সট্ৰা ল'ম। 1.5 ইঞ্চ 16 ইঞ্চৰ মাৰ্কিং কৰিছোঁ। এইটো 14 ইঞ্চৰ ৰেডি হ'ব। এইফালে ডাউন কৰিম 3 ইঞ্চৰ। স্লিভছটো কেনেদৰে কাটিং কৰিলে পাৰফেক্ট হয় সেইটো দেখাম। স্লিভছ কাটিং কৰিবলৈ প্ৰথমতে বেক পাৰ্টটো এনেকৈ মেজাৰ কৰি ল'ম। ৰাউণ্ডত যিমান পালোঁ এইটো এনেকৈ লৈ ল'ম। 7 ইঞ্চ পালোঁ, 7 ইঞ্চটো এনেকৈ বেকাকৈ লৈ ল'লোঁ। এতিয়া চিধা কৰি ল'ম আঁচ এডাল টানি। প্ৰথমতে এইফালে ৰাউণ্ডটো উলিয়াই লওঁ। ৰাউণ্ড 5 ইঞ্চ হয়, 5 ইঞ্চ ল'লোঁ। 1.5 ইঞ্চ মাৰ্জিনৰ বাবে। এইফালে 2 ইঞ্চ মাৰ্জিন লৈছোঁ। সমান কৰি ল'লোঁ আৰু এইটো শ্বেপ দিবলৈ আপুনি এনেকৈ কৰিব পাৰে। 3 বা 4 ইঞ্চ দূৰত এনেকৈ ½ ইঞ্চৰ এনেকৈ শ্বেপ দি দিলে শ্বেপটো আহি যাব ভালদৰে। কাৰ্ভ স্কেল নোহোৱাকৈ আহি যায় এনেকৈ। এতিয়া ইয়াৰ পৰা এই যিটা চিন টানিলোঁ তাক হাফ কৰি ল'ম স্লিভছৰ শ্বেপ দিবলৈ। এইখিনিৰ পৰা ইয়ালৈ যিমান হ'ল তাকো হাফ কৰিম। তাৰপিছত এইটো পাৰ্টতো হাফ কৰি ল'ম। এতিয়া এইফালে ½ ইঞ্চ বহাম এইটো চাইডে আৰু এইটো চাইড তলৰ ফালে ½ ইঞ্চতকৈ অলপমান কম 1 পইণ্ট কম ল'ম। এতিয়া এইটো ½ ইঞ্চলৈ এনেকৈ মিলালোঁ। তাৰপিছত চেণ্টাৰত এনেকৈ মিলালোঁ। মিলাই এনেকৈ এইটো পইণ্টৰ লগত মিলাই এনেকৈ আনিলোঁ। এইটো ফ্ৰণ্ট স্লিভছৰ শ্বেপ আহি গৈছে। তাৰপিছত বেক স্লিভছৰ শ্বেপ দিবলৈ এইফালে ½ ইঞ্চতকৈ কম ল'লোঁ। এনেকৈ এইফালৰ পৰা ইয়ালৈকে এনেকৈ মিলাই দিম। এইটো বেক স্লিভছৰ শ্বেপ হয়। এনেকৈ কৰিলে একদম পাৰফেক্ট হয়। এতিয়া প্ৰথমতে বেক স্লিভছৰ যিটো শ্বেপ সেইটোত কাটিং কৰি ল'ম। স্লিভছৰ কাটিং হৈ গ'ল। চেণ্টাৰত সৰু কাট লগাইছোঁ। তাৰপিছত এনেকৈ দুটা পল্লা খুলি ল'ম। দুইটা চিধা চাইড মই ভিতৰৰ ফালে ৰাখিছিলোঁ স্লিভছৰ। হয়তো চিধা চাইড ভিতৰৰ ফালে নহ'লে ওলোটা চাইড ভিতৰৰ ফালে ৰাখি কাটিং কৰিব। ইয়াৰ লগতে কাটিং কমপ্লিট হ'ল ব্লাউজটোৰ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।